এটা হ'ব। অঁ অঁ এটা হ'ব। অঁ সকলোৱে ভাবিছিল এইবাৰ বাস্তৱত পৰিণত হ'ব সেই সপোন। এটি স্বপ্ন সকলোৱে ভাবিছিল এইবাৰ সঁচাকৈ পূৰণ হ'ব সেই স্বপ্ন। এইবাৰ দিঠকত পৰিণত হ'ব সেই স্বপ্ন। অকণমান কষ্ট কৰিব লাগিব, অকণমান কষ্ট হ'ব, অকণমান পৰিশ্ৰম হ'ব, কিন্তু আশাবোৰ যে পূৰণ হ'ব, সঁচাকৈ সপোনবোৰ যে দিঠক হ'ব। নমস্কাৰ, মই মানস প্ৰদীম শৰ্মা আৰু আপোনালোকে চাই আছে প্ৰিয়াংকুল চৌধুৰী অসমৰ শিক্ষা বিষয়ক এটি ইউটিউব চেনেল। আৰু মই আজি ক'বলৈ বিচাৰিছোঁ টেট পৰীক্ষাৰ কথা, হৈ যোৱা এল পি আৰু ইউ পি টেট পৰীক্ষাৰ কথা। সকলোৱে বহু আশা কৰি পেলাই পৰীক্ষাটিত অৱতীৰ্ণ হৈছিল, সকলোৱে ভাবিছিল সপোনবোৰ পূৰণ হ'ব, এইবাৰ আমি সঁচাকৈ এটা চাকৰি লাভ কৰিম, এটা কৰ্মসংস্থাপন লাভ কৰিম। যিহেতু 2012 চনত ইয়াৰ পূৰ্বে টেট পৰীক্ষা অনুষ্ঠিত হৈ গৈছিল পোনপ্ৰথমবাৰৰ বাবে অসমত, আৰু তেতিয়া অসমত হাজাৰ হাজাৰ যুৱক যুৱতীয়ে কৰ্মসংস্থাপন লাভ কৰিছিল। সেই পৰীক্ষাটো যথেষ্ট নিয়াৰিকৈ সম্পন্ন হৈছিল আৰু সকলোৱে ভাবিছিল যে টেট কিছু ব্যতিক্ৰম, কাৰণ অসমত আন আন কিছু প্ৰতিযোগিতামূলক পৰীক্ষাটো খেলি মেলি হোৱা দেখিবলৈ পোৱা গৈছিল, কিছু কেৰু নাছিল ব্যৱস্থাটোত। কিন্তু পৰৱৰ্তী সময়ত সকলোৱে ভাবিছিল যে টেট কিছু ব্যতিক্ৰম, টেট কিছু পৃথক আৰু টেট কিছু অনন্য। সকলোৱে ভাবিছিল সেই সময়ত যথেষ্ট ভালকৈ নিযুক্তি হ'ল, হাজাৰ হাজাৰ নিবনুৱাই কৰ্মসংস্থাপন লাভ কৰিলে, এইবাৰো ব্যতিক্ৰম নহ'ব, এইবাৰ আমি কষ্ট কৰিলে সঁচাকৈ সফলতা পাম। সকলোৱে ভাবিছিল এইবাৰ আমি কৰ্মসংস্থাপন পাম। কিন্তু প্ৰথম অৱস্থাৰ পৰাই ব্যৱস্থাটোত যথেষ্ট কেৰুণ। প্ৰথমতে DLEDক কেন্দ্ৰ কৰি যিখিনি ঘটনা হ'ল সকলোৱে ইতিমধ্যে গম পাইছে। তাৰ পৰৱৰ্তী পৰ্যায়ত প্ৰশ্নকাকত ফাটিল হোৱা যিটো ঘটনা, আজিৰ তাৰিখত টেট পৰীক্ষাৰ্থীসকল অত্যন্ত দুঃখিত, কাৰণ তেওঁলোকে কষ্ট কৰি দিনে নিশাই উজাগৰে থাকি পঢ়ি এটা সপোন দিঠক কৰিবৰ কাৰণে যেতিয়া পৰীক্ষাটোত অৱতীৰ্ণ হৈছিল, আৰু তাৰপিছত যেতিয়া প্ৰশ্নকাকত ফাটিল হোৱা ঘটনা এটাৰ তেওঁলোকৰ কাণত পৰিছিল, তেওঁলোক সঁচাকৈ দুঃখিত হৈ পৰিছিল। তাৰ লগে লগে আহিছিল বহু প্ৰশ্ন। আচলতে তেওঁলোকে ক'বলৈ বিচাৰিছিল টেট পৰীক্ষাৰ্থীসকলে পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ পিছত যে যিটো মানদণ্ড, টেট পৰীক্ষাৰ এল পি টেটৰ যিটো মানদণ্ড, যথেষ্ট ওপৰ মানদণ্ডৰ প্ৰশ্ন অহা বুলি বহু পৰীক্ষাৰ্থীয়ে ইতিমধ্যে কৈছে বা চৰ্চা কৰিছে বিষয়টো। লগতে কিছু ভুল প্ৰশ্ন অহা বুলিও তেওঁলোকে ক'বলৈ খুজিছে, আৰু লগতে তেওঁলোকে ক'বলৈ খুজিছে যে প্ৰশ্নসমূহ আউট অফ চিলেবাছ আহিছে কিছু পৰিমাণৰ। যিহেতু প্ৰতিটো পৰীক্ষাত চিলেবাছ থাকে, এল পি আৰু ইউ পি টেটৰো চিলেবাছ আছিল, আৰু আউট অফ চিলেবাছ অহা বুলি ক'বলৈ খুজিছে। আৰু সকলোৱে এতিয়া এটা কথা চৰ্চা কৰিছে, এটা দাবী কৰিবলৈ খুজিছে, তেওঁলোকে অন্তৰৰ পৰা এটা দাবী কৰিছে যে পুনৰ অনুষ্ঠিত হ'ব লাগে টেট পৰীক্ষা, কাৰণ তেওঁলোকে এটা সপোন বাস্তৱক ৰূপায়িত কৰিবৰ কাৰণে তেওঁলোকে পৰীক্ষাত অৱতীৰ্ণ হৈছিল। ইতিমধ্যে যিহেতু সেৱা কৰ্তৃপক্ষৰ পৰা কোৱা হৈছে যে প্ৰশ্নকাকত ফাটিল হোৱা নাই, যদিহে কোনো দুষ্ট চক্ৰই কেৱল মাত্ৰ বিভাগটোক বা চৰকাৰখনক বদনাম কৰাৰ স্বাৰ্থত এনেকুৱা কোনো কাম কৰিছে, তেতিয়াহ'লে তেওঁ অকল পৰীক্ষাটোক বা পৰীক্ষাটোক বেমেজালি সৃষ্টি কৰাটোৱেই নহয়, তেওঁলোকে সকলোৰে যিবিলাক পৰীক্ষাৰ্থী আছে তেওঁলোকৰ মনটো তেওঁলোকে ভাঙি পেলাইছে। গতিকে যদি কোনো ব্যক্তিয়ে এনেকুৱা কাম কৰিছে কেৱল বিভাগটোক বদনাম কৰাৰ স্বাৰ্থক, চৰকাৰ বদনাম কৰাৰ স্বাৰ্থত, তেতিয়াহ'লে যথেষ্ট ভুল কাম কৰিছে। আৰু সঁচাকৈ যদি প্ৰশ্নকাকত ফাটিল হৈছিল, তেতিয়াহ'লে ইও অত্যন্ত দুখজনক ঘটনা। ইতিমধ্যে সকলোৱে দাবী কৰিছে তাৰ উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগে। আচলতে উচ্চ পৰ্যায়ৰ তদন্ত হোৱাটো যথেষ্ট জৰুৰী আছিল, কাৰণ যদি সঁচাকৈ পৰীক্ষাৰ্থীসকলৰ মনত যদি এটা তেওঁলোকৰ মাজত খুঁধৰি থাকি যায় যে হৈছিল নেকি প্ৰশ্নকাকত ফাটিল, উচ্চ পৰ্যায়ৰ এটা তদন্ত হৈ যোৱাটো অত্যন্ত জৰুৰী আছিল, কাৰণ তেতিয়া কথাবিলাক সম্পূৰ্ণৰূপে পোহৰলৈ আহিল হয় যে সঁচাকৈ প্ৰশ্নকাকত ফাটিল হৈছিল নেকি, আৰু পৰীক্ষাটোৰ ওপৰত সম্পূৰ্ণ বিশ্বাসযোগ্যতা থাকিল হয় সকলোৰে। আৰু ইতিমধ্যে সকলোৱে ক'বলৈ বিচাৰিছে যে ৰি এক্সাম লাগে, ৰি এক্সাম লাগে। আচলতে সকলোৱে ইতিমধ্যে দাবী কৰিছে। মই ভিডিঅ'টোৰ জৰিয়তে পুনৰ এবাৰ টেট পৰীক্ষাৰ্থীসকলক আহ্বান জনাইছোঁ, তেওঁলোকে পুনৰ এবাৰ এই ভিডিঅ'টোৰ তলত কমেণ্ট কৰি জনাওক তেওঁলোকে কি বিচাৰে। আচলতে বৰ্তমান সময়তো ৰি এক্সাম হোৱাটো দৰকাৰী হয়নে নহয়, বা ৰি এক্সাম হ'ব লাগে নে নালাগে। ইতিমধ্যে কোনো কোনো কেন্দ্ৰত, পৰীক্ষা কেন্দ্ৰত দুই এটা বেমেজালি খবৰো আহিছে, বাতৰি কাকতত ইতিমধ্যে লিখিছে বা নিউজতো প্ৰচাৰিত হৈছে। গতিকে সমূহ টেট পৰীক্ষাৰ্থীসকলক মই আহ্বান জনাইছোঁ যে আপোনালোকে কি বিচাৰে কমেণ্টত আপোনালোকে উত্তৰ দিয়ক বা কমেণ্ট কৰি আমাক জনাওক। আৰু লগতে আপোনালোকে ৰি এক্সাম যদি বিচাৰিছে তেতিয়াহ'লে সকলোৱে দাবী কৰক ৰি এক্সাম একেলগে। আৰু ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ, নমস্কাৰ।